जिपोला खबर टी नर्थईस्ट रिजेंटी कविड वेक्सीनेसन कार्डेशन जाता दिव खबर कोविड वेक्सीनेसन करनी की सिग्नेचार केम्पीन आसाम नगालैंड टे राखी लाया मेघालय स्टेट टी जैसे मेघालय स्टेट कर्णाटिक सामा गोर्मेन्डेटे वैक्सीनेशन टे फसिपी एक्टिविट कन ডেম'ক্ৰেচিটি ফ'ৰ্চ নাইকৈ নপ'জ কৰা আছে আসাম স্থেটি হিমন্ত বিশ্ব শৰ্মা লীড গভৰ্ণমেণ্ট কোৱা আছে ভেকচিন নোলোৱা খান আৰু পাৰ্টলি ভেকচিনেটেডখনটো হোটেল মল ৰেষ্টুৰেণ্ট অফিচ আৰু আলাগ পাব্লিক জাগাতি ওলাবলৈ নাপাৰব কোৱা আছে আৰু ষ্টেটমেণ্ট টি ভেকচিন ল'বলৈ মন নাথাকা কানটো গোটেই বহি বুলি এডভাইচ কৰি থাকে পা আছে আৰু ষ্টেটমেণ্ট টি ভেকচিন ল'বলৈ মন নাথাকা কানটো গোটেই বহি বুলি এডভাইচ কৰি থাকে পোৱা আছে নাগালেণ্ড ষ্টেটি ক্লাস নাইন বা অপর খান ভেকসিন লোকলে গভর্নমেন্ট নটিফিকেশন রিলিজ করার কারণে রাইসিং পিপলস পার্টি স্ট্রংলি অপোজ করা আছে ইটা নর্থ ইস্ট রিজনটি গভর্নমেন্ট আর সশিয়াল একটিভিস্ট খান অপোজ করা বাজি করে থাকা খাতাবারা জনাই আছে সিটি মিটাউন আন্ডার কিফ্রি ডিস্ট্রিক্ট সেকেন্ড ইডিশিয়ান এরিয়া জি বিচ ইউনিয়ন ভলিবল টুর্নামেন্ট দুই দিন ইভেন টেন ট বস্তিবরা উইনার পাই ফার্স্ট রানার আপরা নাচামি বস্তি আর সেকেন্ড আপরা কোনটা বস্তি চিডি লিপোর্টে এরিয়া জি বি ইউনিয়ন আর অর্গানাইজিং কমিটি খান স্পেশাল টেন শ্রী আকাতো মতো বস্তিকে এক্সপ্রেস করে দিয়েছে ফার্স্ট সেকেন্ড থার্ড টুর্নামেন্ট কাপ করে দিয়ে টুর্নামেন্টে চিডি ল বস্তি কেটেগরি ট্রফি সার্টিফিকেট খতম কুরলা জানাই আছে যা কালিব্রা ফাজিল আলী কলেজ মকচন ডিস্ট্রিক্ট ন'টিছ ৰিলিজ কৰি দিছে জানুৱাৰী ছেভেণ্টিন মানডেটি ক'ভিড ফ'ৰ্চখন লৈ নে মিটিং ৰাখে আছেটি অলপ দিন কাৰণেই চেমিষ্টাৰ চব অনলাইন মোডি ক্লাছ লৈ থাকিবলৈ ন'টিচটি ইটো অনলাইন ক্লাছটো টাইমবি কাৰণে আছে আৰু ক'ভিড চিটুৱেশ্যন ইম্প্ৰুভ হৈ যাইছে কুলি ৰেগুলাৰ অফলাইন ক্লাছ চুৰ কৰ ল'বগৈ নে প্ৰিন্সিপাল ৰিলিজ কৰা আছে ডাঙৰ ব্ৰেকিং খবৰ আছে ইণ্টেলিজেঞ্চ এজেঞ্চিখন এলাৰ্ট ৰিচিভটি ইউটিউবৰ ৰিপাব্লিক দিনটি প্ৰাইম মিনিষ্টাৰ আৰু আলাগ অফিচাৰখন কৃত্ৰিম ৰিচিভ কৰা খবৰ পোৱা আছে নাইন পেজ ইণ্টেলিজেঞ্চ ইনপুটি প্ৰাইম মিনিষ্টাৰ আৰু ডিগনেটেৰীজ ছেভেণ্টি ফাইভ ৰিপাব্লিক ডে' চেলিব্ৰেচনটি আহিবান কৃত্ৰিম দি থাকিব কোৱা আছে নৰ্থ ইষ্টে মেনচন কৰি ডিচি গ্ৰুপখন টুইলি পাকিস্তান আফগানিস্তান ৰিজন পৰা হ'ব আৰু লাইকলি মানুহ বেছি জমা কৰি থাকি জেগাটি ড্ৰোন লৈ নে এটেক থাকিব নিচিনা আছে কুই নে ৰিচিভ কৰি থাকিব খবৰটি আনি দিয়া আছে খবৰটি কালিস্তানী বেচ পাকিস্তানখন পাঞ্জাৱ আৰু আলাগ ষ্টেট টিপি এতে করবল প্লান থাকে খবর পা আছে ত্রিপুরা হেলথ ডিপার্টমেন্ট খান দিন আজিবরা সুর লোনে উমার ফিফটিন টু এইটিন খান কি স্পেশাল ভেকসিনেশন ড্রাইভ রাখি লোবলে আছে ইটু ভেক্সিনেশন ড্রাইভ ট স্পেশালি আটটা ডিস্ট্রিক্টি স্কুল স্টুডেন্টখানকে কভার আপ করব কুয়া আছে আর টু লেক ওপর ভেকসিন মারু লোলে এক্সপেক্ট করা আছে ত্রিপুরা চিফ মিনিষ্টার বিপ্লব পেড়ন্সব কি স্টুডেন্ট খান স্কুল পাঠাইনে ভেকসিন লোভ এপিল করা আছে পেন্ডেমিক ফাইট করবল নিমিতে আৰু স্পেচিয়েল ভেকচিনেশ্যন ড্ৰাইভ আজিৰ পৰা চুৰ কৰিনে টুৱেণ্টি ছেকেণ্ড জেৱাৰী তাক হেল্থ কোৰ ল'বকৈ নে হেল্থ ডিপাৰ্টমেণ্টখন ৰিলিজ কৰা আছে মণিপুৰস্থিত আছাম ৰাইফলছ টুইটা বাটলেন আৰু মণিপুৰ পুলিচখন ইনপুট পাইচাপি জইণ্ট অপাৰেচন ৰাখিছে আৰু আই ই ডি বম টেৰিষ্ট এটেক কৰিবলৈ থকা কুলজান বস্তি চানলান ডিষ্ট্ৰিক পৰা ৰিকাভাৰ কৰোৱা ৰিপ'ৰ্ট পোৱা আছে ৰিপ'ৰ্টে আই ই ডি বোম টাৰ্গেট টু উইলি লোকেল আৰু চিকিউৰিটি ফ'ৰ্চখন কাৰণী থাকে কোৱা আছে চিকিউৰিটি পাৰ্চনেল খান স্পট পঞ্চায়ত চিটি চাফা চাফি কৰি দিছে আৰু স্পট পৰা ছেফটি ৰাখিয়ে নে ফুটাই দিয়া অফিচিয়েল চৰ্চেছ দি আপডেট কৰি আছে চিকিউৰিটি এজেঞ্চিখন এতিয়া হাই এলাৰ্ট হৈ যাইছে কি লি পাকিস্তান চেনিছ ড্ৰোন পিছি কিন থাকে খবৰ পোৱা নিমিত্তে ৰিপৰ্ট পোৱা চাপি ইণ্ডিয়া খান কোৱা আছে পাকিস্তান খান ইটো থাকে টুলি লাইকলি ইণ্ডিয়া টে টেৰীষ্ট এটেক থাকিব নিচিনা আছে কোৱা আছে বোম খান ড্ৰপিং কৰি না ইটো এলাৰ্ট কৰি থাকেক্টেড পাকিস্তান ড্ৰোন এটেক বা আবু দাবাই এয়াৰপৰ্ট মান্দি ইণ্ডিয়া আৰু পাকিস্তান নেশ্যনেল মিলাই নে তিনিজন মাৰি দিছে আৰু ছয়জন জখম কৰি দিয়া কোৱা আছে পাকিস্তানখন এডভান্স ড্ৰোন পিচি কিং থাকে নীতি ইণ্ডিয়াখন পি চব জেগাতে এলাৰ্ট কৰা আছে কোনো খবৰ পোৱা হিচাপি জনাই দিয়া আছে আছাম মেঘালয় বৰ্ডৰো বাৰটা থাকিয়াটো ফেচ ওৱান বা ছয়টা জেগা ফেচলা কৰি ল'বকৈ নে আছাম চীফ মিনিষ্টাৰ জনাই দিছে আছাম চীফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ষ্টেটমেণ্ট দি দছ চাল নিচিনা ফেচলা নকৰি নাথাকে ছয়টা ইছ্যু ফেচলা কৰি ল'ব আৰু বৰ্ডৰ ইছ্যু খতম হ'ব বুলি আলাগ আলাগ পলিটিকেল ৰিপ্ৰেজেণ্টেটিভখন কি কোৱা আছে আৰু ৰোডমেপ খানপি তিনিটা ৰিজনেল কমিটি খান বা দুইটা ষ্টেট পি প্ৰিপেয়াৰ কৰ লৈছে কুই ন মিটিংটি ষ্টেটমেণ্ট কৰা আছে ডিছপিউট খতম কৰিবলৈ নিমিটে নথৰ খবৰখন খতম কৰা আছে আৰু চব মানুহ দিন ভাল থাকিবলৈ কৈ দিয়া আছে